এজন অসমীয়া হিচাপে ছবি আঁকিবলৈ জনা হওক বা নহওক, জুবিন দাৰ ছবি এখন আঁকিবলৈ সকলোৰে ইচ্ছা। আৰু সেয়েহে আজি মই জুবিন দাৰ এখন ছবি আঁকিম, য'ত জুবিন দা আজি আউটলাইন টিউটৰিয়েলটো সম্পূৰ্ণকৈ মই দিবলৈ চেষ্টা কৰিম। বাৰু সম্পূৰ্ণকৈ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ, আৰু এই নতুন মোৰ ভিডিঅ'টো সকলোৱে যাতে মৰমে আঁকোৱাই লয় তাই কামনা কৰিলোঁ। ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ছবিটো অঁকাৰ আগতে সকলোৰে মনত এটাই প্ৰশ্ন আহে যে এতিয়া আউটলাইনটো কেনেকৈ বনাম। আৰু মই যদি বেছিকেলি মই কওঁ, আউটলাইনটো বনাবলৈ মই গেট মেথড ইউজ কৰিম। তাৰমানে ছবি বা ৰিয়েলিষ্টিক স্কেচখন আঁকিবলৈ সদায় গেট মেথডটো ইউজ কৰিলে ভাল। আৰু তাৰ বাবে মই যিহেতু মই স্কেচত দেখা লৈছোঁ, গতিকে তাৰ কাৰণে মই 2 ইঞ্চিকে লৈছোঁ। কিয়নো এইকাৰণে লোৱা হৈছে, যদি 2 ইঞ্চিকে লওঁ ছবিখন অলপ ডাঙৰ, আৰু ডাঙৰ ছবিখন সদায় দেখিবলৈ ভাল লাগিব। যদি সৰুকৈ ছবি এখন ইমান ভাল গতিকে মোৰ মতামত কওঁ, প্ৰথমতে তুমি গেট মেথডটো ইউজ কৰা। আৰু যিহেতু বিগিনাৰ আৰ্টিষ্ট তুমি পাৰিবা। আৰু এই গেট মেথডটো তুমি ক'ত পাৰা? তুমি প্লে ষ্ট'ৰত এভেইলেবল আছে, তুমি তাৰপৰা এটা গেট মেথড ইউজ কৰিব পাৰা, য'ত তোমাক ধুনীয়াকৈ এনেদৰে শিকাই দিব যে এনেকৈ ইউজ কৰিব লাগে। কিন্তু কথাটো আহিলে তাত ইউজ কৰিবা কেনেকৈ? প্ৰথমতে তুমি গেট মেথডত ধুনীয়াকৈ আঁচডাল টানি লৈ ইয়াতে তুমি ঘৰটো ঠিক এনেকৈ ভাঙিবা। উদাহৰণ হিচাপে মই যদি ক'বলৈ যাওঁ, মই ইয়াত 7টা ঘৰ হিচাপত মোৰ প্ৰস্থ হিচাপত আছে। গতিকে দিশটো ইম্পৰ্টেণ্ট নহয়, প্ৰস্থটো হিচাপ কৰিবা হ'লে। আৰু প্ৰস্থত হিচাপ কৰা 7টা ঘৰ মোৰ ইয়াতে নেপেলাম। তাৰ কাৰণে প্ৰথমতে ঘৰবোৰ এনেকৈ আনিছোঁ, আৰু পিছত সকলোখিনি টানি হোৱাৰ পিছতে গোটেইখিনি এটা এটাকৈ সংযোগ কৰিব লাগে। তাৰ কাৰণে প্ৰথমতে এনেকৈ 4 দি আনিলোঁ, মিডিল ঘৰটো এনেকৈ আঁচ মই দি তোমালোকৰ কথা। তুমি যদি অকণ তাতকৈ অকণ ডাঙৰ বনোৱা, তাতকৈ সৰু বনোৱা, তাতকৈ তোমাৰ ইঞ্চিটো তোমাৰ ওপৰত নিৰ্ভৰ কৰিব তুমি কিমান ডাঙৰ। লগতে মোৰ সৰু যিহেতু মই এই 2 ইঞ্চিকে লওঁ। গতিকে এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বা ছবিখন অঁকাৰ আগত প্ৰথমতে এই ঘৰটা ইম্পৰ্টেণ্ট হয়। গতিকে সেই কামটো কৰিবলৈ প্ৰথমতে চাৰিওফালৰ পৰা বেৰ দিয়াৰ পিছতে এটা 2টা ঘৰ যিখিনি ফুট দি কৰিছিলোঁ, সেই গোটেইখিনি এটা এটাকৈ লগ খুৱাব লাগিব। তেতিয়া তোমাৰ সেই গোটেইখিনি ঘৰ পাৰফেক্ট হৈ উঠিব। আৰু সেইখিনি কৰিবলৈ যাওঁতে এটা এটা ঘৰ তুমি উৰ্ধৰ পৰা মূললৈ এনেকৈ মই দিয়াৰ ধৰণে এটা এটাকৈ জুম খুৱাই দিবলৈ চেষ্টা কৰিবা। আৰু তেনেকৈ জুম খুৱাই এটা এটাকৈ জুম খোৱাৰ পিছতে তোমাৰ গোটেইকেইটা ঘৰ কমপ্লিট হৈ উঠিব। তথা তোমাৰ গেট মেথডৰ কাৰণে ইউজ কৰিবলৈ ভাল হ'ব। আৰু এটা কথা মনত ৰাখিবা যে তুমি এই ছবিখন স্পীডত বা জোখত ডাঠকৈ নাৰাখিবা। যদি তুমি ডাঠকৈ আঁকাৰ পিছত যিহেতু মুচিবলৈ অলপ বেয়া হ'ব। এতিয়া প্ৰশ্ন আহিল, তুমি এই বিষয়টো কেনেকৈ ইউজ কৰিবা? তুমি ছবিখনত দেখাৰ দৰে তুমি প্ৰথমতে গাইড মেথডত উলিয়াই লোৱা। উলিয়াৰ পিছত কোনটো বা আৰম্ভ কৰিবা তোমাৰ সেইটো নিজৰ কথা। যিহেতু মই চকুৰ পৰাই আৰম্ভ কৰোঁ, ছবি বেছি ভাল বস্তু, গতিকে মই চকুৰ পৰাই আৰম্ভ কৰোঁ। এটা এটা ঘৰ সকলো ধ্যানত ৰাখি অকণকৈ লাহে লাহে কৰিবলৈ চেষ্টা কৰিছোঁ। যিহেতু আউটলাইন হয়, গতিকে তুমি ইমান প্ৰেছাৰ দি পেলাই নকৰিলেও হ'ব, অকণকৈ তুমি দিবলৈ চেষ্টা কৰিবা। লগতে এটা কথা ধ্যান ৰাখিবা, যাতে তুমি এনেকুৱা নহয় যে দ্বিতীয়বাৰ এবাৰ দিয়াৰ পিছতে সেইখিনি মুচিব নোৱাৰা হয়। বহুতে তেনেকুৱা হয়, গতিকে সেই ভুলটো অকণমান সাৱধান হ'ব লাগিব। লগতে সেইখিনি কৰিবলৈ যাওঁতে যিহেতু প্ৰথমে তুমি ব্লেণ্ড কৰিবই লাগিব, গতিকে প্ৰথমতে ধুনীয়াকৈ আউটলাইনটোৰ কাৰণে কমপ্লিট কৰি পিছত ব্লেণ্ড কৰিবই লাগিব। যেতিয়া সেইখিনি অকণ ধ্যান ৰাখিবা। আৰু যিমান পাৰা অকণ স্মুথ হিচাপত ৰাখিবলৈ চেষ্টা কৰিবা, আৰু পেঞ্চিলডাল পাতলকৈ ধৰিবলৈ চেষ্টা কৰিবা। মোৰ যিহেতু আউটলাইনটো মই আকৌ মুচিবই লাগিব, তাৰ ওপৰত আকৌ ডাঠ বা আকৌ লেপন দিবই লাগিব, সেইকাৰণে পাতলকৈ অকণমানকৈ মই ধৰিবলৈ চেষ্টা কৰিছোঁ। আৰু ছবিখনত গেট মেথডটো থকা ধৰণে অকণকৈ সকলোবোৰ দিবলৈ চেষ্টা কৰিছোঁ। ইমান বিশেষকৈ দিয়া নাই, কাৰণ মই আকৌ পিছত টোকিয়াই ৰাখিবই লাগিব। যদি মই ইয়াত পাৰফেক্টকৈ বা গোটেইখিনিও মই দেখুৱাই দিওঁ মই কেনেদৰে আঁকিছোঁ, কিন্তু তাৰপিছত মই আকৌ আঁকিবই লাগিব। গতিকে ইমান মই গুৰুত্ব দিয়া নাই, মুঠতে মই যিটো ষ্টেপটোহে মই দিবলৈ চেষ্টা কৰিছোঁ। আৰু এনেদৰে চাই মেলি এনেদৰে ষ্টেপটো মই দি ধৰিছোঁ। আৰু সেইখিনি কৰিবলৈ যাওঁতে তুমিও এনেদৰে অকণ সৰু বস্তুবোৰ গুৰুত্ব দি কামটো কৰা। আৰু এই আউটলাইনটো কমপ্লিট মই আজি এই ভিডিঅ'টোত মই দেখালোঁ। নেক্সট আকৌ এটা ভিডিঅ'টোত আমাৰ শ্বেডিং কৰাৰ লগতে সম্পূৰ্ণ ফেচটো কেনেকৈ শ্বেডিং কৰিছোঁ, লগতে বডি সম্পূৰ্ণ ভিডিঅ'টো নেক্সট পাৰ্টত দেখাম। আৰু জুবিন দাৰ নেক্সট পাৰ্টটো পাব লাগে তোমালোকে এই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, যাতে তোমাৰ এই নটিফিকেশ্যন প্ৰথমতে তোমাৰ তালৈ যায়। আৰু লগতে জুবিন দাক ভাল পোৱা সকলে মোক কমেণ্ট বক্সত গৈ জয় জুবিন দা লিখিবলৈ নাপাহৰিবা। আৰু আজি এই মোৰ চেলেঞ্জটো বা মোৰ আজি আউটলাইনটো কমপ্লিট হ'ল। নেক্সট ভিডিঅ'ত আকৌ লগ পোৱা আশাৰে আজিলৈ মই ইমানতে বাই বাই দেই।